হাতেৰে ভাত খোৱা সকল ডিজগাস্টিং, লেতেৰা, ঘিণ লগা। এয়া আমি কোৱা নাই, সাদাফ নামেৰে টুইটাৰ একাউণ্ট চলোৱা এগৰাকী যুৱতীৰ মন্তব্য এয়া। তেওঁৰ মতে যিসকলে হাতেৰে ভাত খায় তেওঁলোকক দেখিলেই ঘিণ লাগে যুৱতীগৰাকীৰ। এই কথাও সত্য যে ছ'চিয়েল মিডিয়া হোৱাৰ লগে লগে সকলোৰে বাবে সহজ হৈ পৰিছে নিজৰ মনৰ ভাৱ প্ৰকাশ কৰা। কিন্তু সেই লৈ বিভিন্ন সময়ত বিভিন্ন বিতৰ্কৰ সৃষ্টিও হৈছে। এইবাৰ তেনে এটা বিতৰ্কই স্থান পাইছে টুইটাৰত। হাতেৰে ভাত খোৱা সকলক লেতেৰা বুলি মন্তব্য কৰি বৰ্তমান একাংশৰ ক্ষোভৰ ৰোষত পৰিছে যুৱতীগৰাকী। আজব ছ'চিয়েল মিডিয়া, আজব মন্তব্য একাংশৰ। নিউজ ডেস্ক, টাইম 8।